শুকান কাঠ আৰু বাহত শোপন বিচাৰি পোৱা মানুহজন। নলবাৰী জিলাৰ টিহু নগৰৰ লম্বোধৰ দাহে সুদীৰ্ঘ পাঁচ দশক ধৰি কাঠ আৰু বেতেৰে বিভিন্ন ধৰণৰ সামগ্ৰী নিৰ্মাণৰ সৈতে জড়িত হৈ আছে। ভাস্কৰ্য শিল্পী লম্বোধৰ দাসে সাজি তোলা প্ৰতিবিধ শিল্পকৰ্মতেই থাকে এক বিশেষ বাৰ্তা। শুকান বাঁহ আৰু কাঠেৰে তেওঁ সাজি তোলা এবিধৰ পিছত আন এবিধ সামগ্ৰী বিভিন্ন ঠাইত অনুষ্ঠিত প্ৰদৰ্শনীত পৰিৱেশন কৰি আহিছে। নলবাৰী জিলাৰ টিহুত 71 সংখ্যক টিহু বাৰোৱাৰী ৰাস মহোৎসৱত ভাস্কৰ্য শিল্পী লম্বোধৰ দাসে ভাস্কৰ্য শিল্পৰ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছে। ৰাস মহোৎসৱলৈ অহা প্ৰতিজন ব্যক্তিয়ে লম্বোধৰ দাসৰ নিখুঁত কাৰিকৰী কৌশল দেখি আপ্লুত হৈছে। ভাস্কৰ্য শিল্পীগৰাকীৰ এই সৃষ্টিশীল শিল্পকলাৰ জৰিয়তে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। মোৰ নাম শ্ৰী লম্বোধৰ দাস, 25 টিউ চাকিন টিউ হাতকলা, 3 নম্বৰ ৱাৰ্ড, জিলা নলবাৰী, অসম। মই অসম সাহিত্য বাদ 1973 পৰা নৱশৰ্মাৰ লগত আৰম্ভ কৰিছিলোঁ। তাৰপিছত মই এককভাৱে আজি বহু বছৰ ধৰি এই একক ভাস্কৰ্য বিশ্বচিন্ত মই নামেৰে এখন প্ৰদৰ্শনী কৰি আছোঁ। অসম সাহিত্য পৰিষদ বিহু কলে এই ভগৱতী প্ৰসাদ বৰুৱা ভৱন গুৱাহাটী, দেৰগাঁও, গুৱাহাটীৰ আৰু অন্য ঠাইত কৰিছোঁ দুবাৰমান। তাৰপিছত আমাৰ অসম নাট্য সন্মিলন, বিহু কলেজ, ৰূপালী জয়ন্তী, পানলী জয়ন্তী, হৰিদেৱ সংঘত কৰিছিলোঁ টিহু, যোৱা 22 কৰিছোঁ টিহু ৰাসত, আজি 23 আৰু ৰাসত আৰম্ভ কৰিছোঁ। মোৰ বিভিন্ন ৰাষ্ট্ৰীয় চেনেলৰ যোগে এইবিলাক প্ৰচাৰ হৈছে, দূৰদৰ্শন যোগে প্ৰচাৰ হৈছে বুলি কয়। প্ৰতিটো বস্তুৰ দ্বাৰা আপুনি এটা মেছেজ দিবলৈ চায়, সৰু সৰু বস্তু কিন্তু এটা সামাজিক এটা মেছেজ দিবলৈ চায়, কেনেকুৱা ধৰণে বনায়? যে ধৰক যখন ট্ৰাকটি এখন ট্ৰাকটো আপুনি পাইছে, যখন ট্ৰাকটো মানে যে যিবিলাক আজিকালিৰ সময়ত যিবিলাক ধৰ্ষণ, লুটপাট, হিংসা, বোম বাৰু এইবিলাক যে কৰি আছে, এইবিলাক এখন ট্ৰাক হৈ আছে আমাৰ সমাজত, যে এইখন ট্ৰাকে যেন ট্ৰাক কৰিব বিচাৰিছে, সেইটো হাতে সেইকাৰণে এই দুখন ট্ৰাক। আৰু এটা আছে, মোক এখন হৃদয় লাগে, দুজন মানুহ একেলগে আছে কিন্তু মাজত যেন কিবা এটা ব্যৱধান আছে, সেইটোৰ কাৰণে তেওঁ এটা আৰু কিন্তু এখন হৃদয় বিচাৰিছে। সেই হৃদয়খন হ'ল প্ৰেৰণা, আৰু সেই প্ৰেৰণাহে তেওঁ গতি দিব, সেই এটা মেছেজ। আৰু এটা মেছেজ আপোনাৰ কথা আছে, অপতৃপ্ত বাসনা। মানুহে জীৱনটোত গোটেই বাসনা বাসনা কৰি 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 বাসনাৰ বজাত এটা আমাৰ ইমান ডাঙৰ হৈ যায়, এখন দুখন হাতেদি তাক ধৰিব নোৱাৰি, হেৰি ভৰিৰ আঁতুৰ চাপত লয়, যেতিয়া আঁতুৰ চাপত লোৱাৰ পিছত এখন ভৰি স্থবিৰ হৈ যায়, তাৰপিছত তেওঁ গতি বন্ধ হৈ যায় আৰু এটা সময়ত তেওঁ সেনেকৈ শেষ হৈ যায়। এই হ'ল অতিপ্ত বাসনা মানুহৰ জীৱনৰ।